ওয়েট টু দেখা পা ঘটনা তো হল যে বিয়া খাবলে আর বিয়া খাবলে কালগত কিছু দেখাম বাৰু আগতে চাইকা এ আছো প্রাকৃতিক সৌন্দর্য ইমান ধুনিয়া মনোমোহ এই সিমেন্ট চাপৰি ডিমো ওচৰ পাজৰে জেগাখিনি মই বিয়াত ভাল পাওঁ আহোঁতে যাওঁতে যেতিয়াই নাযাওঁলৈকে ভিডিঅ' এটা মই কৰোঁ সেইবুলি আজিও ভিডিঅ' এটা বনাই দিওঁ তাতে এটা জুবিন দাৰ কণ্ঠত চিনেমাই কোনে পায় আৰু এয়া অৱশেষত বিয়াঘৰ পাই বিয়াঘৰত আহিলোঁ হৈ দৰা কইনা মানুহ কোনো নাই বিয়া শেষ হ'লেও ঘৰৰ গৃহস্থ মানে মানুহখিনি আমাক ইমানে আলপচন ধৰিলে মানে খোৱা বোৱা আদি খোৱা আচাৰ ব্যৱহাৰ মানে মন খুচৰি আৰু আমি কাৰ লগত আহিছিলোঁ কোৱা নাছিলোঁ এতিয়া খাওঁ ওৱান টু থ্ৰী এয়া বিউটিফুল বিউটিফুল মৰম লগা কলা আপু গাহৰি মাংস আৰু কিবা কিবি তেওঁলোকৰ দি খাই বিয়াত ভাল টাউনীয়া ছোৱালী এনেকৈ বহি খাবলৈ অকণমান অসুবিধা হয় এয়া চাংঘৰৰ পৰা নমাৰ কিছু মৰম লগা দৃশ্য আৰু এটা কথা ক'ম এই ব্লু কালাৰ পিন্ধি থকা এজনী আজি বাৰ্থডে মোৰ লগতে আহিছে মই আকৌ গমেই নাপাওঁ গতিকে জন্মদিনৰ বহুত বহুত মৰম আৰু শুভেচ্ছা থাকিল মই এটা ভণ্টি গতিকে ঘৰলৈ যাবলৈ ওলালোঁ দুগিলাচ কলা আপোন খাই দিলোঁ আপোনাকে বঢ়িয়াকৈ বাই বাই।